ৰাতি কথা পাতিম হেল্লো ভুজলিগাস আজি আকৌ আপোনালোকৰ কাৰণে এটা মজা ভিডিঅ' হৈ থাকো আপোনালোকৰ কাৰণে আহিছো আপোনালোকেতো গম পাই এটা নতুন বছৰ আহি আছে তেতিয়া হলে ক কথা কিমান ভাল লাগিছিল কেলে পইচা ভাল লাগিছিল এই এটা নতুন বছৰ আহি আছে ন তো দাদা গিফট দিব লাগিছিল আবে তো নিজে ইনকাম কৰি লওক মোৰ পাকে ভাল লাগিছিল ইনকাম কৰা বাতে নাই আপোনাক আবে বেনানি আছে মই আছো কি চিন্তা কৰিছ বেনানি আবে শুন তেতিয়া হলে বেনানি কি হ'ম দাদা তো ভালকে কৈছো আৰু মোৰ ফেমিলিক কৈছো বেনানী এনেকুৱা এটা ৱেবছাইট হয় আপোনালোকে য'ত তাত ট্ৰেডিং কৰি পইচা ইনকাম কৰিব পাৰে আটাইতকৈ লোৱেষ্ট পইচা হ'ল তাত আপোনালোকে 300 টকাৰ পৰা ইনকাম কৰিব পাৰে আৰু আপোনালোকে যদি মোৰ ডেছক্ৰিপশ্যনত থকা লিংকৰ থ্ৰুৱেদি যদি যায় আপোনালোকে লগালগ 200% বনাছ পাব আৰু প্ৰথম ডিপজিটত যদি আপোনালোকে 1000 ডিপজিট কৰে তেতিয়াহ'লে লগালগ তাৰ পৰা আপোনালোকে 2000 ডিছকাউণ্ট বনাছৰ সৈতে আপোনালোকে লগালগ পাব আৰু ইয়াৰ এটাই ভাল সুবিধা গম পাওঁ নেকি যে আপোনালোকে পইচা যেতিয়া ইনকাম কৰিলে লগালগ পেটিএমলৈ লগালগ ট্ৰেঞ্চফাৰ কৰিব পাৰিব এইটোৱে বহুত ভাল সুবিধা আৰু মই যেনেকৈ ইনকাম কৰি আছোঁ তয়ো ইনকাম কৰ মোৰ লগৰখিনিয়েতো ইনকাম কৰিয়ে তই গম পায় তেতিয়াহ'লে তই যা ইনকামটো কৰগৈ ধুনীয়াকৈ ঘৰত বহিয়ে যেতিয়া ইমান ধুনীয়া সুবিধা এটা পাইছে আপোনালোকে কেতিয়াও নেহেৰুৱাব মই ইনকাম কৰি আছোঁ আৰু দেখিছোঁ মোৰ পইচা কিমান স্ক্ৰীণত মই আপোনালোকক দেখাইছোঁ মই এতিয়ালৈকে কিমান ঘটিলোঁ আৰু কথা হ'ল কি ট্ৰেডিং কেনেকৈ কৰিম মই আপোনালোকক দেখাইছোঁ ট্ৰেডিং কৰিবলৈ হ'লে প্ৰথম এটা কাৰেঞ্চি চুজ কৰিব লাগিব কাৰেঞ্চি চুজ কৰি আপোনালোকে পইচা যিমান লগাই লগাই পেলাই আপোনালোকে চাব লাগিব যে আঁচডাল ওপৰলৈ গৈ আছে নে তললৈ গৈ আছে আপুনি সেইটোৰ ওপৰত লগালে ধৰক এতিয়া দেখিছেনে মই এতিয়া ধৰক 1 মিনিট সময় লৈ পেলাই লগালোঁ হা মই 300 ৰুপিজ লগালোঁ হ'লে অ'কে ওপৰলৈ গৈ আছে এই মজা দেখিলোঁ ওপৰত গৈ ৰখি গ'ল 1 মিনিটৰ সময় দিছিলোঁ মই জিকি গ'লোঁ এতিয়া পইচা লগালগ পাই গ'লোঁ পইচাটো পোৱাৰ পিছত মই এতিয়া লগালগ ট্ৰেঞ্চফাৰ কৰিব পাৰিম অ'কে আপোনালোকেও তেনেকৈ তেতিয়াহ'লে ইনকাম কৰক আৰু ভিডিঅ'টো আজি লাষ্টলৈকে চব বহুত মজা ভিডিঅ' লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব এক্সকিউজ মি মই তাত বহিব পাৰিম নেকি পাব্লিক প্লেছে বহিব পাৰিম অ'কে অ'কে অঁ হেল্ল' অঁ ক অঁ এই নহয় বে তাই মোক গম পোৱা নাই তাইক মই বহুত ভাল পাইছিলোঁ বে তাই মোক কিয় নাজানো বে তাই মোক এৰি থৈ গুচি গ'ল বে কালি অঁ বে তাই তাই ছবছৰ ভাল পোৱা নাই মোক এনেকৈ এৰি থৈ গুচি যাব লাগে নি কচোন তই তাই মোক ভালেই পোৱা নাছিলে চাগে ছবছৰ নাইবা তাই বহুত ভাল ল'ৰা পালে চাগে মইতো ভাল নহয়েই চাগে ন তাইৰ চবুত অঁ বে নাজানো বে কি হ'ল জানো তাই মোক কি হ'ল গম পাওঁ তাই চিগেট খোৱা দেখি গ'ল মোক ন এৰি থৈ গুচি গ'ল বে মন চন ভাল নহয় গম পানে কালি গোটেই ৰাতিটো কান্দিছোঁ তাইৰ কাৰণে তাই বুজি পাব লাগে ন অকণমান হ'লেও কিমান ভাল পাইছিলোঁ বাৰু তাইক তাইক তাই মই নিজে ভাত নাখালোঁ তাইক মই খুৱাই দিওঁ গম পাওঁ নিজৰ পইচা নাথাকিলেও মই যেনে তেনে ধাৰিণ কৰি হ'লেও তাইক মই কিবা এটা ইনো তাই লাগ বুলি ক'লে তাই এনেকুৱা কৰি দিব নালাগে ন মোক হ'ব দে এইবোৰ আৰু দুখ কৰি কি লাভ আৰু তাই যেতিয়া এৰি থৈ গ'লেই আৰু ন হ'ব দে বাই হ'ব দে হ'ব দে ফোন কৰি পিছত কথা এটা সোধো কি তুমি অথনি পৰা এনেকৈ আছে যে এই নক'বা আৰু মানে কি ক'ব আৰু মানে ছোৱালীজনী ভাল পাইছিলোঁ হা বেয়া নাপায় ন ক'লে একো নহয় হয় ছোৱালীজনী ভাল পাইছিলোঁ ছবছৰ ভাল পোৱা হা তাই মানে কি কালি মোক চিগেট খোৱা দেখি গ'ল এৰি থৈ গুচি গ'ল মানে এৰি থৈ গুচি গ'ল এতিয়া আৰু কি কৰিবা সেইবোৰে আৰু দুখ দুখতে কালি ৰাতিটো গোটেই ৰাতিটো কান্দিছোঁ তাই দুখতে তাই বুজি পাব লাগে হয় নে হয় বাৰু সেইটো কথা তুমি চিগেট খোৱা দেখিলে চিগেট খোৱা দেখিলে অন্তত এবাৰ ক'ব পাৰিলে হয় যে তুমি নাখাবা বস্তুটো এৰি দিয়া মোৰ কাৰণে মই বেয়া পাওঁ একো নক'লে তোমাক নাই বে তুমি মোক মোক এনেকৈ ক'লে কি যে তুমি চিগেট খাইছা ন হ'ব দিয়া তোমাৰ লগত ব্ৰেকআপ বুলি কৈ ব্ৰেকআপ কৰিলে এনেকৈ আপোনাকো দেখাত সৰুৱে লাগিছে তুমি বুলি মাতিব পাৰিম চাগে ন হ'ব তুমি বুলি তুমি বুলি মাতিলেও ভাল লাগে ন শুনি পেলাই হয় এতিয়া কি কৰি আছে ইয়াত এনেই আহিলোঁ অকণমান ময়ো দেখিলোঁ আপোনাক মানে চৰি তোমাক দেখি গ'লো এইফালে দেখিতো ধুনীয়াই লাগিছে বাৰু বৰ ধুনীয়া হৈ আহিছা হা
নাই নাই হয় মোৰ চকুততো হয় ন, বেলেগৰ চকুত নহ'লেও মোৰ চকুত হয়। এতিয়া কোনডোখৰত বুলি ক'লে তোমাৰ ঘৰ মানে? মানে মোৰ ঘৰ তোমাৰ যোৰহাটতে। যোৰহাটতে তোমাৰ যোৰহাট কোন জেগা? মোৰ যোৰহাট নাজিৰ আলি। হয় নি? লগ পাব পাৰিম চাগে ন কেতিয়াবা? এতিয়াতো মোৰ কোনো লগৰো নাই তেনেকৈ, আৰু কথা পাতিবলৈ কোনো মানুহ নাই। তোমাৰ লগতে কথা পাতিব পাৰিম চাগে ন ফ্ৰী থাকিলে? পাৰিবা, কথা পতানো কি ডাঙৰ কথা, পাতিব পাৰা, কথা পতাটো কোনো ডাঙৰ কথা নহয়। হয়, কথা পাতিব কাৰণেতো কিবা এটা লাগে, আৰু বিশেষকৈ তোমাৰ হাঁহিটো বজাই ৰাখিবলৈতো কোনোবা এটা লাগিব ন। ইমান ধুনীয়া হাঁহি মাৰিছা যে। হেৰি, তোমাৰ ফোন নাম্বাৰ নাই, মই হোৱাটছআপ নম্বৰটো ল'ব পাৰিম নেকি? এনেই কথা পাতিব পাৰিম ন? নিশ্চয় পাৰিবা, ফোন নাম্বাৰটো লোৱা। অ'কে অ'কে, কোৱা। 8638 50। নামটো জনাবা নেকি? পৰি। ৱাও, মিলি গৈছে পুৰা। কৰগৰ পৰি নে কি নে মত্যৰ? মত্যৰ পৰি। এনেই হেৰি, মানে কি কথা এটা সুধিম বুলি ভাবিছোঁ, মানে সুধো হা, বেয়া নাপাবা। এনেই যে মানুহে ক্ৰীম চিমবিলাক যে মুখত ঘঁহে যে, এনে তুমি মুখত ঘঁহা নে খোৱা বাৰু ব্ৰেডৰ লগত? খোৱা চাগে ন ব্ৰেকফাষ্টত ব্ৰেডৰ লগত? সঁচাকৈ দেই, হাঁহিটো কিন্তু মৰম লগা তোমাৰ। নাই নাই নাই, সঁচা কথাটোৱে কৈছোঁ, সঁচা কথা ক'লে মানে বেয়া পায় বাৰু। এনেই টিকটক চিকটক কৰা নি? মানে কি, মই টিকটক নকৰোঁ ইমানকৈ, মানে টিকটক চলাওঁ আৰু, চাওঁ বেলেগৰ ভিডিঅ', এটা এটা ভিডিঅ' বনাওঁ। তোমাক দেখা আগতে লাগিছিলে টিকটকত আছা নেকি তুমি? কম কৰোঁ, কৰোঁ কিন্তু। কৰা ন? ভালে হ'ব তেতিয়াহ'লে, ভালে হ'ব, মোৰ ফলোৱাৰ কেনে বাঢ়িব তোমাৰ লগত যদি ভিডিঅ' কেইটা বনাওঁ। ইমান বেছিও নহয় তথাপিতো, আৰু কৰিব পাৰি আৰু। পাৰি আৰু ন, উলিওৱা নহ'লে এটা ভিডিঅ' বনাওঁ তোমাৰ মোবাইলত, একো প্ৰব্লেম নাই ন? নাই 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 নাই, হাজবেণ্ডে নিপিটিলে হ'ল আৰু। সেইটো মানে ফ্ৰেণ্ডলি হ'ব লাগে ন চবৰ লগত, ফ্ৰেণ্ডলি, চববিলাক ফ্ৰেণ্ডলি, বেয়াকৈ হ'লে বেয়া, ভালকৈ হ'লে ভাল। সেইটোৱে মোক মোক সদায় সেইটোৱে ভাবে, মই কথা পাতিলে ভাবে কি মই চেনি দিছোঁ বুলি ভাবে মানে। তুমি ভাবিছা নি চেনি দিছোঁ? সঁচাটো নাই ভাবা? লাগিছে চেনি দিয়া যেন। টিকটক এটা বনাওঁ নি? বনাওঁ, ওলোৱা। গানটো কি আছিলে? গানটো এতিয়া লিপচিংটো মিলাই যোৱা আৰু। অ'কে অ'কে, সেইটোকে কৰোঁ। তোমাৰ উশাহতে অ'কে, সেইটো টিপা, ষ্টাৰ্ট হা। তোমাৰ উশাহতে যে মই বিভিন্ন হওঁ তুমি জানানে না জা। বঢ়িয়া বঢ়িয়া বঢ়িয়া, ভিডিঅ'টো ভাল হৈছে। দিবা হা, মই তোমাৰ হোৱাটছএপত মেছেজ কৰিম খালি। ঠিক আছে, মই দি দিম। বাকী আৰু কোৱা। মই গমে পাইছিলোঁ তুমি যে ইমান ওচৰলৈ চাপি আহিবা। নাই পোৱা, বেয়া কিয় পাম? মানুহৰ আচলতে মনটো পবিত্ৰ হ'ব লাগে, ওচৰত বহাটো কোন ডাঙৰ কথা নহয় ন? ওচৰত বহিলে বুলি মানুহে ভাবে আৰু আজিকালি। নাই, আজিকালিতো চবেই বেয়াকৈ ভাবে, আৰু বিশেষকৈ আজিকালি আমাৰ নিচিনা ল'ৰাবিলাকক ভাবে কি বোৱাৰী পাগল, সেইটোতো তেনেকুৱা নহয় ন চব। আজিকালি সেইটো ওলাইছে, ওলাইছে হয় নাই বাৰু, বোৱাৰী পাগল কম পাত্তা দিয়ে, বোৱাৰীবিলাকক বেছি গুৰুত্ব দিয়ে। কিন্তু এ নহয় অ', তোমালোকৰ নিচিনা মানে মানুহবিলাকে বুজি পায় আমাৰ দুখবোৰ, সেইটো কাৰণে মই কথা পাতিছোঁ তোমাৰ লগত। একো নাই দিয়া, এনেকৈ চিনাকি হ'লোঁ যেতিয়া কথাটো পাতি থাকিব পাৰিম হয়নে? তেতিয়াহ'লে মেছেজ চেছেজ কৰিম, মোৰ এতিয়া লগৰ এটা আহি আছে, মই যাওঁ। তেতিয়াহ'লে বহা তুমি, ৱেইট কৰা, মই যদি অকল আহোঁতে পাই যাওঁ মাতি থৈ যাম বাৰু তোমাক। ঠিক আছে ঠিক আছে, অ'কে, বাই বাই। হা, লগ পাই ভাল লাগিলে, থেংক ইউ। হেৰি শুনা, অলপ কথা এটা ক'ম বুলি পাহৰি থাকি গুচি গ'লো নহয়। মানে কি ন, মই তোমাক যে চাই আছিলো ন, তোমাৰ চকুতে মানে মোৰ মৰম জাগি গ'ল বে, তোমাৰ দুচকুত মৰম বুলি যে কয় সেইটো হৈ গ'ল। এই নহয়, আচল কথাটো হ'ল মানে কি, মানে মই তোমাৰ লগত ধেমালি এটা কৰি আছিলো, মই অকল তোমাৰ লগত চিনাকি হ'বৰ কাৰণে এইবোৰ মানে বাহানা বনালো। এই বেয়া চাই নাপাবা হা, মই মানে কি তোমাৰ লগত ধেমালি ভিডিঅ' এটা বনাই আছিলোঁ, কেমেৰাটো হয়তো চোৱা গছৰ ওচৰত আছে, দেখিছা? হাই, ইউটিউবত চাবা ভোট জলিকা বুলি চেনেল এটা আছে, VUT হা, চাবা, আৰু ভিডিঅ'টো আপলোড হ'ব, একো প্ৰব্লেম নাই ন? নাই নাই,
ठीक है दिया बाय।